খোৱাং বৰবিলৰ নিৰ্মীয়মান অমিত সৰোবৰ প্ৰকল্প আৰু তিলিকি আমগুৰি আদৰ্শ অংগনবাড়ী কেন্দ্ৰ পৰিদৰ্শন কৰিলে মন্ত্ৰী বিমল বৰাই। কাইলৈ যোৰহাট জিলাত অসম কেবিনেট অনুষ্ঠিত হ'ব। তদুপলক্ষে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশনা অনুসৰি মৰাণ সমষ্টিৰ খোৱাং বৰবিলৰ নিৰ্মীয়মান অমিত সৰোবৰ প্ৰকল্পসমূহ পৰিদৰ্শন কৰে মন্ত্ৰী বিমল বৰাই। লগতে তিলৈ গাঁও পঞ্চায়তৰ সমীপত অৱস্থিত তিলিকি আমগুৰি আদৰ্শ অংগনবাড়ী কেন্দ্ৰ পৰিদৰ্শন কৰে। পৰিদৰ্শনকালত মন্ত্ৰীৰ সৈতে মৰাণ সমষ্টিৰ বিধায়ক চক্ৰধৰ গগৈ, জিলা উপায়ুক্ত বিশ্বজিৎ পেগুৰ লগতে বিভিন্ন বিষয়া কৰ্মচাৰীসকল উপস্থিত থাকে। অহা কাইলৈ অসম চৰকাৰৰ কেবিনেট বৈঠক যোৰহাটত অনুষ্ঠিত হ'ব আৰু সেই কেবিনেট বৈঠকলৈ যোৱাৰ পথত আমি বিভিন্ন ঠাইত আমাৰ চৰকাৰৰ যিসমূহ উন্নয়নমূলক কাম কাজ সেইসমূহ আমি পৰিদৰ্শন কৰিছোঁ। অংগনবাড়ী চেণ্টাৰ আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ এটা সপোন, অমৃত সৰোবৰ আমি এই ডিব্ৰুগড় জিলাৰ মৰাণ সমষ্টিৰ আমি খোৱাঙত প্ৰস্তাৱিত যি অমৃত সৰোবৰ স্থান, সেই স্থান পৰিদৰ্শন কৰিছোঁ আৰু তাৰ কাষতে বৰবিল বুলি এটা বিশাল জলাশয় আমাৰ বিধায়ক ডাঙৰীয়াৰ নেতৃত্বত আমাৰ চৰকাৰৰ পৰামৰ্শক্ৰমে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই সকলো বিধায়কক এটা আহ্বান জনাইছিলে যে একোখন ছ'চাইটি গঠন কৰিব লাগে আৰু সেই ছ'চাইটিখন মৰাণৰ বিধায়ক চক্ৰধৰ গগৈ ডাঙৰীয়াই ইতিমধ্যে গঠন কৰি সেই জলভাগ উন্নয়নৰ কাম কাজ তাতে কৰি আছে। বহু যুৱক যুৱতী বিভিন্ন লোক তাতে সংস্থাপন হ'ব মৎস্য উৎপাদনৰ জৰিয়তে, খুব ভাল কাম আৰু এইটো আমি খুব সুন্দৰভাৱে আমাৰ মডেল অংগনবাড়ী কেন্দ্ৰ আমি নিৰ্মাণ কৰিছোঁ সমগ্ৰ অসমত। এইটো এটা তিলিকি আমগুৰি আদৰ্শ অংগনবাড়ী কেন্দ্ৰ, এইটোৱে খুব ধুনীয়াকৈ ৰাখিছে এখেতলোকে ইয়াতে, যাতে আমাৰ কণ কণ শিশুসকলে পুষ্টিকৰ খাদ্যৰ লগতে জীৱনৰ প্ৰথম আদিপাঠ শিকি জীৱনটোক আগুৱাই লৈ যাবৰ কাৰণে সাহস আৰু প্ৰেৰণা পায়। তাৰ কাৰণে যাতে তেওঁলোকে ভাল ধৰণে স্থানীয় ৰাইজৰ সহযোগত এই কেন্দ্ৰটি পৰিচালনা কৰে তাৰ কাৰণে আহ্বান জনাইছোঁ। আমি আহি ইয়াতে উপস্থিত হৈছোঁহি আৰু যোৱা বানপানীত বিধ্বস্ত হোৱা বিভিন্ন অঞ্চলো আমি পৰিদৰ্শন কৰিম। এনেধৰণে আমি অহা কালিলৈ অনুষ্ঠিত হ'ব লগা কেবিনেট বৈঠকলৈ যোৱাৰ পথত আমি এনেধৰণে আমি বিভিন্ন পৰ্যবেক্ষণ কৰিছোঁ। হৈছে এতিয়া মডেল অংগনবাড়ী কেন্দ্ৰ নিৰ্মাণ কৰাৰ এই যাত্ৰা আমাৰ চৰকাৰে আৰম্ভ কৰিছে, লাহে লাহে হৈ থাকিব, লাহে লাহে এই পৰিৱৰ্তন আৰম্ভ হ'ব।